চৰাইদেউ জিলাৰ মথুৰাপুৰৰ পৰা ৰাওনা হ'বলগীয়া নগৰাকী হজ যাত্ৰীক ৰাজহুৱাভাৱে সম্বৰ্ধনা জনোৱা হয়। শুকুৰবাৰে মথুৰাপুৰ মছজিদ পৰিচালনা সমিতিৰ তৰফৰ পৰা হজ যাত্ৰীসকলক শুভেচ্ছা জনোৱাৰ লগতে একোখনকৈ মাছাল্লা পিন্ধাই সম্বৰ্ধনা জনোৱা হয়। সম্বৰ্ধনা অনুষ্ঠানত হজ যাত্ৰীসকলে জামাতৰ সকলোৰে পৰা দোৱা আশীৰ্বাদ বিচাৰে যাতে তেখেতসকলৰ হজ নেদেখাজনে গ্ৰহণ কৰে আৰু হজৰ সকলো নিয়ম সহজ কৰি দিয়ে। জামাতৰ সকলোৱে আল্লাহৰ ওচৰত হাত দাঙি দোৱা প্ৰাৰ্থনা কৰে। জামাতৰ তৰফৰ পৰা হজ যাত্ৰীসকলক বিশ্বৰ লগতে নিজ দেশৰ শান্তিৰ বাবে মক্কাত দোৱা কৰিবৰ বাবে আহ্বান জনায়। মথুৰাপুৰ অঞ্চলৰ পৰা হজ যাত্ৰীসকল ক্ৰমে মাজাদ আহমেদ, মাছুমা বেগম, মফিজ আহমেদ, ফয়জুৰ ৰহমান, বিউটি বেগম, মুকিব আহমেদ, মামনি বেগম, আমিৰুল হুছেইন আৰু বুবু জানালী। সম্বৰ্ধনা অনুষ্ঠানটিৰ আগধৰে মছজিদ কমিটিৰ সভাপতি আলহাজ আজিম হুছেইনে ওচৰত শুক্ৰিয়া আদায় কৰিছোঁ যিহেতু আজি দুটা বছৰ বিৰতিৰ পিছত এইবাৰ আল্লাহ পাকে যাত্ৰীসকলক যে কবুল কৰিছে আৰু বিশেষকৈ আমাৰ এই অঞ্চলৰ পৰা এইবেলি নজন দহজনকৈ হজযাত্ৰী ওলাইছে। আমি তেখেতসকলক এইটোৱে অনুৰোধ কৰিম যাতে আল্লাহ পাক ৰব্বুল আলমিনে তেওঁলোকৰ হজ কবুল কৰক আৰু সুস্বাস্থ্য হিচাপে আল্লাহ পাকে দিয়া যিমানখিনি চৰ্ত আছে এই সম্পূৰ্ণ চৰ্তখিনি যাতে আদায় কৰিব পাৰে আৰু তাৰ লগতে গোটেই বিশ্বৰ কাৰণে বিশ্ব শান্তিৰ কাৰণে যেন দোৱা কৰে, আমাৰ কাৰণে দোৱা কৰে, দেশৰ কাৰণে দোৱা কৰে, শান্তি সম্প্ৰীতি যেন বজাই ৰাখে তাৰে কামনা কৰিলোঁ। এইটো আমাৰ আহ্বান। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।